সদায় ধুনীয়া হৈ থাকিব মন যায় নহয় জানো আপোনাৰ গতিকে ধুনীয়া হৈ থাকিবলৈ আমি কি কৰিব পাৰোঁ তাৰ আজি ধুনীয়া ধুনীয়া টিপছ আজি লৈ আহিছে জনপ্ৰিয় সৌন্দৰ্য বিশেষজ্ঞ ভানু শৰ্মা হৰবাই খুব সৰু এটা টিপ একেবাৰে ঘৰতে কৰিব পৰা ইজিলি আপুনি কৰিব পাৰে এতিয়া খুব গৰম পৰিছে ফেচ পেক লগাবলৈ খুব অসুবিধা হয় এলাহো লাগে তেনে ক্ষেত্ৰত আমাৰ যিটো চাউল আছে যেনে বুঢ়া চাউল জেচমিন চাউল জহা চাউলো ল'ব পাৰে এই চাউলসমূহ আমি খুব ধুনীয়াকৈ এবাৰ ধুলোঁ ধুই পেলাই ৰাতিটো আমি তিয়াই থ'লোঁ পিছদিনাখন আমি কি কৰিলোঁ জানানে সেইখিনি তিয়াই থোৱাখিনি আমি এটা স্প্ৰে বটলত ভৰালোঁ তাত অকণমান ডালচেনি দি দিলোঁ আৰু অকণমান তেতেলি পানী দি দিলোঁ আৰু দি পেলাই এটা ফ্ৰিজত থৈ দিলোঁ নিয়মিত শুই উঠিলোঁ আমি স্প্ৰে কৰিলোঁ ক'ৰবাৰ পৰা টোনাৰৰ কাম কৰিব টোনাৰৰ কাম কৰিব টোনাৰ ক্লিনজিং এণ্ড হোৱাইটেনিং তিনিটা কাম গোটেই মানে অল ইন অল অল ইন অল গোটেইখিনি কাম এটা টোনাৰতে হ'ব যিটো আপুনি ঘৰতে বনাব পাৰিব হয় যিহেতু চাউলত এমিনো এচিড থাকে মিনাৰেল থাকে ভিটামিন থাকে সেই বগা কৰাত আমাৰ খুব সহায় কৰে এতিয়া এটা ট্ৰেণ্ডিং খুব হৈ আছে যে কোৰিয়ান স্কিন হয় সকলোকে লাগে কোৰিয়ান গ্লাছ স্কিন বুলি আমি প্ৰায় দেখা থাকোঁ আৰু সেইটো কাৰণে আমি বিচাৰোঁ যে সেই ক'ত কেনেকৈ পাম কি কৰিলে আমাৰ সেই কোৰিয়ান বিউটিটো আমি পাওঁ যিটো মানে গ্লাছ স্কিন একদম জিলিকি থাকে জিলিকি আইনাৰিষ্টা জিলিকি জিলিকি থাকে তাত দাগ নাথাকে সদায় ময়ো দেখিলে ভাবোঁ ইমান ধুনীয়া স্কিনটো হয় কেনেকৈনো পাম এতিয়া যিটো কোৰিয়ান বিউটি হয় এই ক্ষেত্ৰত আপুনি প্ৰডাক্টটো বহুত বনাইছে বনাইছোঁ কোৰিয়ান বিউটিটো পাবৰ কাৰণে কিন্তু সেই প্ৰডাক্টখিনি ইউজ নকৰাকৈ যিটো আজি আপুনি স্প্ৰে কথা ক'লে সেইটো আমি ব্যৱহাৰ কৰিব পাৰোঁ বা আন এটা টিপ্স যিটোৰ দ্বাৰা হয় পেক হ'ব পাৰে ক্লিন হ'ব পাৰে কি কৰিলে আমি সেই তেনেকুৱা গ্লাছ স্কিন এখন পাব পাৰোঁ গ্লাছ স্কিন পাবলৈ হ'লে এইকেইটা কৰিব লাগিব ইয়াৰ উপৰি আমি খাদ্যটো খাব লাগিব প্ৰথমতে আমি গধূলি সদায় চুপ খাব লাগিব ৰাতিপুৱা বডিত যদি টক্সিন আছে টক্সিন আঁতৰাব লাগিব টক্সিন আঁতৰাবৰ কাৰণে আমি 12 ঘণ্টা খাব নালাগিব 12 ঘণ্টা হৈছে আমাৰ গধূলি 6টাৰ পৰা ৰাতিপুৱা 6টালৈকে 6টা বজাত উঠিলোঁ আমি যিটো আমাৰ কোমোৰা আছে কোমোৰাটো সুন্দৰকৈ কাটি বাকলি গুচাই ল'লোঁ মিক্সিত দি দিলোঁ তাৰপৰা জুচ তৈয়াৰ কৰিলোঁ অৰ্থাৎ চেকনিৰে চেকি পেলাই এগিলাচ জুচ তৈয়াৰ কৰি সেয়া খালোঁ 2 ঘণ্টা খাব নালাগে আমি ইয়াৰ লগত খীণায়ো যাম বডিত থকা টক্সিনো আঁতৰি যাব এনেদৰে যদি আমি 3 মাহ খাওঁ আমাৰ কোনো ধৰণৰ বেমাৰ আদিও নাথাকিব আৰু ভিতৰৰ পৰা ধুনীয়া হ'লে এইটো বাহিৰত ধুনীয়া হৈ যায় আৰু যিটো আমি কোৰিয়ান টাইপ যদি আমি কৰিবলৈ বিচাৰোঁ তেওঁলোকে এই সদায় টক্সিন আঁতৰে সিহঁতে খুব চুপ খায় আৰু খুব ফ্ৰুটছ খায় এইকেইটা খাবই লাগিব আৰু তেওঁলোকে যিটো সৌন্দৰ্য চৰ্চা তাত এই চাউলৰ যিটো পানী বা চাউলৰ গুড়ি হয় এইটোত তাত তেওঁলোকে গুৰুত্ব দিয়ে মানে যিকোনো চাউলৰ বস্তু ব্যৱহাৰ চাউলৰ বস্তু ব্যৱহাৰ এইটো আমি যিটো আমি ভাত খোৱা চাউল সেইটো ব্যৱহাৰ কৰিম নে কি চাউল আমি ব্যৱহাৰ কৰিম না আমাৰ স্পেচিয়েলি আমি বহুত ধনী কাৰণ আমাৰ বৰা চাউল আছে বৰা চাউলটো খুব মানে বহুত তাত ভিটামিন থাকে সেই বৰা চাউলটো আমি ৰাতি তিয়াই থৈ দিলোঁ তিয়াই পেলাই তাতে আমি মই ক'লোৱেই আগতে তেতেলিও দিব পাৰোঁ দালচেনিও দিব পাৰোঁ আমাৰ যিটো চিৰতা তিতা পানীও দিব পাৰোঁ চিৰতা তিতা আমাৰ ছালত থকা বেক্টেৰিয়া নাইকিয়া কৰে তিয়াই থ'ব লাগিব তিয়াই থৈ পেলাই পিছদিনাখন আমি সেইটো স্প্ৰে বটলত ভৰালোঁ সেইটো আমি চুলি গুৰিটো লগাব পাৰিম উতলাব নালাগে নালাগে একো কৰিব নালাগে তিয়াই থ'লোঁ নেক্সট ডে পানীটো ব্যৱহাৰ কৰিলোঁ স্প্ৰে বটলত থৈ ফ্ৰিজত থৈ দিলোঁ প্ৰায় এমাহ মানুহ থাকিলেও কোনো ধৰণৰ নষ্ট নহয় সেইটো আমি কৰিব পাৰোঁ আৰু এটা কৰিব কাৰণে হৈছে সেয়া হৈছে আনাৰস আনাৰসৰ ৰস উলিয়ালোঁ ৰস উলিয়াই পেলাই আইচ কিউব তৈয়াৰ কৰিলোঁ আমি যেতিয়া বাহিৰৰ পৰা আহিলোঁ একদম আইচ কিউব দি পানীৰে ফ্লেভাৰৰ পৰা ওলাই তেতিয়া আইচ কিউবটো যদি আমি ঘঁহি ঘঁহি দিওঁ তেতিয়াহ'লে আমি ইনষ্টেণ্ট বনাওঁ ক'ৰবাত যদি বাহিৰত যাওঁ ঘৰলৈ ঘূৰি আহি ঘূৰি আহি সেইটো ব্যৱহাৰ কৰিব পাৰোঁ আৰু সেইটো ইনষ্টেণ্ট গ্ল' যাক কয় ইনষ্টেণ্ট গ্ল' খুব ধুনীয়া বগা হৈ যায় আৰু সদায় আমি ক্লিনজিং টনিং এনেকুৱা ধৰণৰ কৰাৰ পিছত সদায় আমি তাত আজিকালি ধৰা খুব ধুনীয়া এনেকুৱা ধৰণৰ মেচিনৰ দ্বাৰা কৰা হয় পাৰ্মানেণ্ট মেকআপৰ নিচিনা ঠিক সেইটোও আমি কৰি ল'ব পাৰোঁ আচলতে কি হয় নিজৰে ভাল হৈ থকাটো আচলতে নিজৰ ছেটিছফেকচন নিজৰ ছেটিছফেকচন কোনোবাই ভাল দেখিছে বেয়া দেখিছে কি কৈছে কি নকৰিছে সেইটো লৈ নহয় সকলোৱে যাতে আইনাখন চাই ভাবে এতিয়া আমিও আইনাখন চাই ভাবোঁ আৰু ইমান ভাল পোৱা হ'লে সেইটো যদি ভাল হ'লে কিন্তু মনৰ এটা ভাল লাগে ভাল লাগে হয় কনফিডেন্স এটা হয় যেতিয়া আমাৰ কনফিডেন্স আহিব আহাৰ লগে লগে আমাৰ পাৰ্চনেলিটি গ্ৰ' হ'ব আৰু কনফিডেন্স যেতিয়া আহিব আমি যিকোনো কাম কৰিবলৈ আমি পাৰোঁ অৰ্থাৎ আমাৰ ছাকচেছ
অলওয়েজ আমার সাকসেস হবে এটা আমি আইনা খন চাই চুলি হবো যেটা সদায় চুলি আছো ডিপ্রেস করিলে বা ডিপ্রেস এটা হয় মা কইছে যদি কিবা একটা উপায় পালো হতে চুলিখিনি করা বন্ধ হোক বা আমি আইনা খন চাইলে ভাবো দাগ হইছে ইয়াতে একটা কলা দাগ আহিছে যেটা যদি দূর হয় কি করু কি নকরু এনেকুৱা লাগি থাকে কাক সুধিম কি করিম গতিকে আমি ঘরতে কিছুমান বস্তু তৈরি করব পারো আমি বজার নগলেও বজাৰৰ প্ৰডাক্ট নিকিনিলেও হ'ব যিখিনি ভালুবাই আছে টিপছ আছে সেইখিনি সম্পূৰ্ণ ঘৰুৱা আৰু প্ৰাকৃতিকভাৱে কৰিব পৰা টিপছ যিখিনি আপুনি ঘৰতে বনাব পাৰে যাৰ কাৰণে সময়ো নালাগে আচলতে আমাৰ বনাবলৈ কিছুমান এলাহ লাগে আজি ময়ো আপুনি ইমান ধুনীয়া ধুনীয়া টিপছ থাকে শুনি থাকোঁ ভাবোঁ কালিৰ পৰা কৰি হয় কিন্তু সেই কালিটো কেতিয়াও নাহে নাহে এলাহ লাগে সেইকাৰণে আমিয়ে যেতিয়াই ভাবোঁ আভি নিহিত কভি নেহি সেইকাৰণে চুলিৰ গুৰিটো লগাব পাৰে কাৰণ এইবোৰ ঘৰুৱা বস্তু এইটো কোনো ধৰণৰ ছাইড এফেক্ট নাই আৰু যেতিয়া আপুনি লাহে লাহে ধুনীয়া হৈ যাব মনটো ভাল লাগি লাগি আহি থাকিব কিন্তু এখন চাল দেখিম মনটো ভাল লাগি আহি ঠিক আছে ভানুবা বহুত বহুত ধন্যবাদ ভাল লাগিল ধুনীয়া এটা টিপছ আমাক দিলে গতিকে সকলোৱে যদি বিচাৰি আছে এখন ধুনীয়া উজ্জ্বল চাল যিটো গ্লাছ স্কিন বুলি আমি কওঁ যদি বিচাৰি আছে তেনেহ'লে এই টিপছটো ফ'ল' কৰক যাৰ জৰিয়তে আপুনি পাব পাৰে এখন ধুনীয়া নিমজ চাল